ভোটদান বিজেপিৰ সপক্ষে নাযাব যিটো বৰগোহাঁই কি কব আপুনি মিত্ৰজোঁট বুলি কৈ আছে মিত্ৰজোঁট অসম গণ পৰিষদক লৈ মিত্ৰজোঁট নে অসম মাইনাছ অসম গণ পৰিষদ মিত্ৰজোঁট কাৰণ এই বিলটো যদি বিজেপিয়ে মিত্ৰজোঁটত অহা কথাই নাই কথাই নাহে এই বিলটো যদি তেওঁলোকে নামানে মানে তেওঁলোকে যদি বন্ধ নকৰে চি এ বিখন যদি বন্ধ নকৰে তেনেহ'লে আমিতো মিত্ৰতাত থকা কোনো প্ৰশ্নই নুঠে যিহেতু আমাৰ তিৱা আছে ৰাভা আছে নাই এইবিলাক আছে একো আঞ্চলিক দল এফ আছে নাই অগপৰ কথা এতিয়া বিজেপি কিছু সময় আগতে মমীনো লাওৰে আৰু দুলু আহমেদ ডাঙৰে অকণমান দুয়োটাৰ মাজত অকণমান তৰ্কাতৰ্কি হৈছে আজি মমিনুলাল ডাঙৰীয়াক তেওঁ যেনেধৰণে আক্ৰমণ কৰিছে মই মমিন ডাঙৰ ফৰত পোৱা নাই দেই আজি মমিনুলাল ডাঙৰীয়া এটা বিজেপি বিজেপিৰ তেওঁৰ মুখপাত্ৰ তেওঁৰ দায়িত্বত আছে আজি বিজেপিয়ে যেনেধৰণে হিন্দু বাংলাদেশী আনিব বিচাৰিছে কংগ্ৰেছো আনিব বিচাৰিছে আকৌ কংগ্ৰেছৰ স্থিতি দুৰ্দুল্যমান কংগ্ৰেছৰ ব্ৰহ্মপুত্ৰত বেলেগকে কয় বৰাকত বেলেগকে কয় এইটো এইটো আপুনি তৰ্ক তৰ্ক কৰি লাভ নাই এইটো তাৰমানে সবেই ৰাইজে দেখি আছে আপোনালোকৰ সুস্মিতা দেৱ তেওঁ সৰ্বভাৰতীয় মহিলা কংগ্ৰেছৰ সভানেত্ৰী তেওঁ তাত কৈ আছে হিন্দু বঙালী লাগে ইয়াত আপোনালোকে ওলটাকৈ কৈ আছে হিন্দু বঙালী নালাগে এতিয়া বিজেপিয়েতো হিন্দু বঙালী আনিব বিচাৰিছে তেওঁলোকেতো খোলাফুলিকে কৈছে গতিকে এই দুয়োটা দল ৰাষ্ট্ৰীয় ৰাজনৈতিক এই দুয়োটা দলে অসমখনক কিন্তু তিল তিলকে শেষ কৰিব বিচাৰিছে গতিকে আমাৰ কথা হ'ল যে আমি অসমৰ ৰাইজৰ কথা শুনিছো আজি অসমৰ ৰাইজে বাৰম্বাৰ প্ৰশ্ন কৰি আছিলে এ জে পিৰ তিনিজন মন্ত্ৰী বিজেপিৰ যোগদান কৰিব নেকি কিন্তু অসমৰ ৰাইজৰ আগত অসম গণ পৰিষদ দলৰ এই তিনিজন মন্ত্ৰী মই তেওঁলোকক হাজাৰ বাদ চেলট দিম এই তিনিজন মন্ত্ৰীয়ে অসমৰ ইতিহাসত অসমৰ ইতিহাসত আজিলৈকে কোনো তেনেকুৱা কাম কৰিব পৰা নাই অসমৰ ইতিহাসত তিনিজনকৈ কেবিনেট মন্ত্ৰীয়ে নিজৰ পদত্যাগ কৰিছে এই বিলখনৰ বিৰোধিতা কৰি গতিকে অসমৰ ৰাইজৰ যি জনমত অসমৰ ৰাইজে যি ক'ব বিচাৰিছে আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰ আমি সকলোৱে শ্ৰদ্ধা কৰোঁ তেওঁক আমি সকলোৱে পাইছোঁ সকলোৱে অসমৰ ৰাইজৰ কথা শুনক অসমৰ ৰাইজে তেওঁক বহুত ভাল পায় এতিয়াও বহুত ভাল পায় আজি অসমৰ ৰাইজে কিছুমান মানুহক বেয়া পায় অসমৰ ৰাইজক কি কি কোন কেইজন মানুহক বেয়া পায় অসমৰ ৰাইজে জানে গতিকে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া শুভবুদ্ধি উদয় হওক এই বিলখনৰ বিৰোধিতা কৰক অহা একত্ৰিশ তাৰিখৰ পৰা আকৌ ৰাজ্য যিটো যিটো বৰগোহাঁইডেগুৰে আপুনি ক'ব বিচাৰিছে যে সপক্ষে ভোটদান নাযায় ভাৰতীয় জনতা পাৰ্টী অথবা তেওঁলোকৰ তাৰমানে তাৰমানে চাওক তাৰমানে এই বিলটো যদি এনেকে থাকে এই বিলটো যদি বিজেপি যদি দৃঢ় হৈ থাকে যে এই আমি হিন্দু বাংলা বাংলাদেশ আপুনি স্পষ্টভাৱে কওক এতিয়া যে বিজেপিৰ সপক্ষত ভোটদান যাবলৈ নাযায় বা তেওঁলোকৰ মিত্ৰজোঁট কৈ দিয়কে বিজেপিৰ দুল ডাঙৰীয়া মই কমনে কৈলক আচ্ছা আমাৰ অগপৰ দলৰ যিটো যিটো বৰগোহাঁই ডাঙৰে যিটো কথা ক'লে যে বিজেপিৰ লগত কংগ্ৰেছকো সাঙুৰি দিলে মই সেইটোত একমত নহয় বা আমাৰ ইয়াত যিসকল আমাৰ আজি ইয়াত দলৰ পৰা উপস্থিত আছে আমাৰ বুদ্ধিজীৱীসকল আছে তেখেত কলেও সেইটো এই কথাটো ক'ব যে যিটো বৰগোঁহাই আপুনি নিশ্চয় জানে যে আমাৰ কংগ্ৰেছ দল অসমত পোন্ধৰ বছৰ সমতাত থকাৰ পিছতো এইফালে আমাৰ কেন্দ্ৰত আমাৰ দহ বছৰ চৰকাৰখন আছিলে কিন্তু এই ধৰণৰ আমাৰ লোকসভাত তৃতীয় বিল যোৱা নাছিলে

শুনো মই কৈছো আজি যদি বিজেপি দল অসমত ক্ষমতাত আহিছে তাৰ কাৰণে দায়ী আপোনালোক অগবদলো হয় কিন্তু সেইটোত এতিয়া অসমৰ ৰাইজে কি কৈছে মই ক'ম আজি কেইদিনমান আগত কেইদিনমান আগতে আমি সংবাদ মাধ্যম যোগে জানিবলৈ পালো হীৰেণ গোহাঁই ডাঙৰীয়াই তেখেতৰ বক্তব্যত কৈছে আমাৰ কংগ্ৰেছ সভাপতি ৰিপুণ বৰা ডাঙৰীয়াক কৈছে দলীয় নেতৃত্বক কৈছে যে আপোনালোকৰ কৰণীয় বহুত আছে তাৰমানে বুদ্ধিজীৱী মহলো এক প্ৰকাৰে মানি লৈছে যে কংগ্ৰেছৰ বাহিৰে অসমতে হওক বা ভাৰতে হওক কংগ্ৰেছৰ বাহিৰে বেলেগে দেশ চলাব নোৱাৰে বুদ্ধিজীৱীসকলেও কৈছে সাংবাদিকসকলেও কৈছে মই নিতুমণি শইকীয়া ডাঙৰীয়াক আৰু কংগ্ৰেছক একে নকৰিব এইটো বুদ্ধিজীৱী কৈ থোৱাৰ কথা কৈছো আজি আজি কৈছে এই সমীক্ষাত কিন্তু আপোনালোক পিছ পৰি আছে সেইটো মানি লওক আপুনি সমীক্ষাত যিখিনি ইউ ডি এফৰো হওক বা আমাৰ অগপৰ তেখেতসকলেও কৈছে যে সমীক্ষা কেতিয়াবা ভুলো হয় এইটো আপোনালোকেও কৈ আছে এই সমীক্ষা আপোনালোকে পৰৱৰ্তী যেতিয়া ফলাফল ঘোষণা হ'ব তাৰপিছত আপোনালোকে ষ্টুডিঅ'ত আকৌ এনেকুৱা এটা টক শ্বাতিব তেতিয়া গম পাব আত্মবিশ্বাসী আমবিশ্বাসী আমাৰ এইবাৰ এই যিখন বিলৰ পিছত অসমত যিটো পৰিস্থিতিৰ সৃষ্টি হৈছে আমাৰ গুৱাহাটী মংগলদৈ হওক বা তেজপুৰ হওক বা আমাৰ এই যোৰহাটক এই চাৰিটা চিট খুব আমাৰ প্ৰতিদ্বন্দ্বাৰ মাজত আছিল যদিও এই বিলখনৰ পিছত যিবোৰ দল সংগঠন বিজেপিৰ বিৰুদ্ধে ওলাই আহিছে এই চাৰিটা পাঁচটা চিট আমি পোৱাটো একেবাৰে নিশ্চিত হৈছে তাত কোনো সন্দেহ নাই ধন্যবাদ জনাইছো মই এইখিনি মুহূৰ্তত নেচনেল ট্ৰাষ্ট চাৰ্ভে কাৰ প্ৰতি আস্থা আছে সেই সন্দৰ্ভতেই পৰৱৰ্তী সমীক্ষা টিভিৰ পৰ্দাত আপোনালোকৰ বাবে আগবঢ়াব বিচাৰিছো কোন ক্ষেত্ৰত কোন দলৰ প্ৰতি অধিক আস্থা আছে ভিন্ন ৰাজ্যৰ লোকৰ কংগ্ৰেছৰ প্ৰতি আস্থাৰ কথা প্ৰকাশ পাইছে অৱশ্যে দুলু আহমেদ কিছু পরিমাণে আনন্দিত হব অন্ধ্রপ্রদেশ অবশ্যই দেশম পার্টির প্রতি আস্থা আছে বলে উল্লেখ করেছে অবশ্যই দেশম পার্টি বর্তমান শাসনতেই আছে উড়িষাত বিজু জনতা দল এই দলটো বর্তমান উড়িষার শাসনত আছে নবীন পটনায়ক মুখ্যমন্ত্রী আর সেই দলটির প্রতি আস্থা প্রকাশ কৰিছে সমান্তৰালভাৱে পঞ্জাৱত কংগ্ৰেছৰ প্ৰতি আস্থা প্ৰকাশ কৰা হৈছে অত্যন্ত লক্ষণীয় এইটো ছাৰ্ভে এই সমীক্ষাটো টিভিৰ পৰ্দেশি আছে ভালদৰে মন কৰক আমি এই সমীক্ষা আগবঢ়াইছো তামিলনাডুৰ ক্ষেত্ৰত এইবাৰ এ আই এ ডি এম কে বৰ্তমান শাসনত আছে এই দলটোৰ প্ৰতি আস্থা আগবঢ়াইছে অধিক আস্থা তামিলনাডুৰ জনসাধাৰণৰ কিন্তু আমি পুনৰ ঘূৰি ঘূৰি আকৌ অসমৰ ক্ষেত্ৰতে আহিছো এয়া তেলেংগানাৰ তথ্য টি আৰ এছ টি আৰ এছৰ প্ৰতি আস্থা প্ৰকাশ কৰিছে কিন্তু অসমৰ ক্ষেত্ৰত অত্যন্ত এক প্ৰকাৰ ক্লাইমেক্স বুলি আমি ক'ব পাৰোঁ এইখিনি মুহূৰ্তৰ সবাতোকৈ ডাঙৰ সমীক্ষা যি সময়ত ভাৰতীয় জনতা পাৰ্টীয়ে কৈ আছে যে সকলো স্বায়ত্ব শাসিত পৰিষদেই হওক অথবা আন আন ক্ষেত্ৰতেই হওক ভাৰতীয় জনতা পাৰ্টীৰে বিজধ্যজাওৰিছে কিন্তু সেই সময়তেই এটা সমীক্ষা পোহৰলৈ আহিছে ফাৰ্ষ্ট পজ নেচনেল ট্ৰাষ্ট ছাৰ্ভে দুহেজাৰ ঊনৈছৰ আৰু য'ত অধিক আস্থা প্ৰকাশ কৰা দলটো অসমৰ ক্ষেত্ৰত কিন্তু কংগ্ৰেছ আমি আকৌ কৈছো অসমৰ ক্ষেত্ৰত বৰ্তমান প্ৰেক্ষাপটত অধিক আস্থা প্ৰকাশ কৰা হৈছে কংগ্ৰেছৰ প্ৰতি এই সমীক্ষাত এই তথ্য পোহৰলৈ আহিছে হয়তো নাগৰিকত্ব সংশোধনী বিধেয়ক ডঃ দয়ানন্দ পাঠক ডাঙৰীয়াই যেনেধৰণে ক'লে বা আন আন ব্যক্তিকেইগৰাকীয়ে যেনেধৰণে ক'লে হয়তো সেইটো কাৰণতেই অসমবাসীৰ আস্থা হয়তো ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি হেৰাই যাব পাৰে মইিন আৱাললৈ প্ৰথমে কৈছো আপোনালোকে সমীক্ষাত পৰ্যায়ক্ৰমে তথ্যবিলাক আপোনালোকে সুদৰি কৰি আছে আৰু মই এটা কথা কৈছোঁ যে এই সমীক্ষাৰ যিবিলাক তথ্য আপোনালোকে দিছে নিশ্চিতভাৱে এই তথ্যবিলাক আপোনালোকে সংগ্ৰহ কৰিছে তথ্যৰ ওপৰত বিশ্লেষণ হৈছে বিশ্লেষণৰ পিছত আপোনালোকে তথ্যখিনি আগবঢ়াইছে সঁচা গতিকে আমি এই তথ্যবিলাক অস্বীকাৰ কৰিব নোখোজো ইতিমধ্যে ইয়াত যিবিলাক ৰাজনৈতিক দল আছে সেই ৰাজনৈতিক দলবিলাকে নিজৰ বিপক্ষে তথ্যটো গ'লে তথ্যটোৰ বিৰোধিতা কৰা মানি নোলোৱা এনেকুৱা ধৰণৰ কথা কিছুমান কৈ আছে কিন্তু সেইটো আমি নকওঁ এতিয়া বাকী আগৰ যিকেইটা তথ্য দিলে তাত ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত তথ্যবিলাক আহিছে আৰু শেহতীয়াভাৱে আপুনি যিটো তথ্য দিছে তাত ভাৰতীয় জনতা পাৰ্টীৰ ঠাইত কংগ্ৰেছৰ প্ৰতি মানুহৰ আগ্ৰহ বঢ়া বুলি কৈছে স্বাভাৱিকতেতো মই অস্বীকাৰ নকৰোঁ কিন্তু এইটো আমাৰ নিশ্চিত যে ভাৰতীয় জনতা পাৰ্টীৰ যিখন চৰকাৰ মিত্ৰজোঁটৰ চৰকাৰ বৰ্তমান দিছপুৰত যিখন চলি আছে এই চৰকাৰখনৰ কাম কাজক লৈ বা এই চৰকাৰখনৰ চলি থকাৰ সময়ত আজি লোকসভা আৰু ৰাজ্যসভাত যিটো বিষয় আহিছে লোকসভাত ইতিমধ্যে পাছ হৈছে চি এ বি আৰু এইটো ৰাজ্যসভাত আহিব বুলি কৈ আছে অহা একত্ৰিছ তাৰিখে আৰু ৰাজ্যসভাত আহিব এই বিষয়টোলৈ অসমৰ জনসাধাৰণৰ মাজত এইটো অস্বীকাৰ কৰি লাভ নাই যে চি এ ভিক লৈ কিছুমান ধাৰণাৰ সৃষ্টি হৈছে যি ধাৰণাৰ ওপৰত ৰাইজ আতংকিত হৈছে এতিয়া এই বিলখন গণতান্ত্ৰিক ব্যৱস্থাৰ মাজেদি এই বিলখনৰ সম্পৰ্কত এটা সিদ্ধান্ত আহিব সেই সিদ্ধান্তৰ পিছত অসমৰ ৰাইজে সকলোখিনি কথা বুজি পাব উপলব্ধি কৰিব আৰু ৰাইজে নিশ্চিতভাৱে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত আগন্তুক দিনত নিৰ্বাচনত ভারতীয় জনতা পার্টির পক্ষ থাকিব আর তার ভারতীয় জনতা পার্টির একো একজন কর্মী হিসাবে আমি নিশ্চিতভাবে রাইজের ওর যাম আৰু রাইজে বিগত দিনের দ্বারা অনাগত দিনতো ভারতীয় জনতা পার্টি আস্থা ল মোদীর সরকার পুনের কৰিবৰ প্রতিষ্ঠা অসমৰ ৰাইজৰ ফালের পৰা সম্পূর্ণ সহযোগ আগবঢ়াব মানে মমিনুল আবাল টাঙরীয় যদি সমীক্ষার তথ্য আহিছে অসমৰ লোকসভাৰ খন আসন আছে আপোনালোকৰ আসনৰ সংখ্যা হয়তো হ্ৰাস পাব পাৰে এই সমীক্ষাৰ তথ্য অনুসৰি যদি আমি সামগ্ৰিকভাৱে ফলাফলটোলৈ চাওঁ বা কল্পনা কৰোঁ ফলাফলটো আপুনি মানি ল'ব বিচাৰে আপুনি ইতিমধ্যে কৈছে যে এই সমীক্ষাটো লৈ কৰিব নোৱাৰোঁ আপুনি মানি লৈছে সমীক্ষাটোৰ এই তথ্য হয় মই মইতো কৈছোৱেই যে এই সমীক্ষাটো আমি অস্বীকাৰ কৰিব নোৱাৰোঁ এইটো কোনেও অস্বীকাৰ কৰা উচিত নহয় সমীক্ষাটো এনেই কোনোবা দুজন মানুহৰ লগত কথা পাতি কোনোবাই এটা ৰুমত বহি পেলাই কৰা সমীক্ষা নহয় নিশ্চয় ইয়াত বহুত মানুহ জড়িত হৈছে বহুত আলোচনা বিলোচনা হৈছে চিন্তা ভাৱনা হৈছে তাৰ পিছত এটা ৰিজাল্ট এটা আহিছে গতিকে এই সমীক্ষাটো আপুনি অস্বীকাৰ কৰিব নোৱাৰে আৰু অস্বীকাৰ নকৰোঁ আজি ইয়াৰ সমীক্ষাই দেখুৱাইছে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি সমৰ্থন কমিছে ঠিক আছে আমি সেইখিনি আমি আগবঢ়াবৰ কাৰণে আমি দল আছো আমি আমাৰ সাতাইশ লাখ সদস্য আছে নিশ্চিতভাৱে আমাৰ ভুল ত্ৰুটি য'ত যি হৈছে ৰাইজৰ মাজত যি ভুল ধাৰণা আহিছে সেইখিনি স্পষ্ট কৰাৰ ক্ষেত্ৰত আমি দলে প্ৰয়োজনীয় ব্যৱস্থা নিশ্চিতভাৱে ল'ম আৰু তেতিয়া নিশ্চিতভাৱে ৰাইজৰ ভুল ধাৰণা আঁতৰি যাব আজি কোনোবাই কৈ আছে এক কোটি নব্বৈ লাখ বাংলাদেশী মানুহ অসমলৈ আহিব এনেকুৱা এটা ধাৰণা দিবলৈ বিচৰা হৈছে যে চি এ বিলখন যিদিনাই পাছ হ'ব সেইদিনাই টোপোলা টোপলি বান্ধি লৈ থকা বাংলাদেশৰ পৰা মানুহ ইয়াত আহিব কিন্তু প্ৰকৃত সত্যটো সেইটো নহয় আজি এই বিলখনৰ যোগেদি বিলখনৰ সম্পৰ্কত মই এতিয়া বিতৰ্কত নাযাওঁ কিন্তু সেই কথাটো উলিয়াই দিলে বিলখনক লৈ আকৌ বিতৰ্ক আৰম্ভ হৈ যাবেণ্ডমেণ্ট বিলৰ বাবেই আপোনালোকৰ ভোটৰ সংখ্যা হ্ৰাস পাব পাৰে যিটো সমীক্ষাত কোৱা হৈছে সমীক্ষাত অৱশ্যে সেইখিনি ডাটা আমাক দিয়া হোৱা নাই যে কেৱল চিটিজেন এমেণ্ডমেণ্ট বিলৰ বাবে ৰাইজে কোৱা কথা নহয় আপুনি স্বাভাৱিকত হব যেতিয়া আপোনালোকে তথ্য লৈছে যে ইয়াতে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি মানুহৰ হেৰিটো কমিছে কংগ্ৰেছৰ প্ৰতি বাঢ়িছে কংগ্ৰেছৰ প্ৰতি কিয় বাঢ়িছে সেই কংগ্ৰেছৰ প্ৰতি বহা কাৰণৰ কাৰণবিলাকতো নিশ্চয় আপোনালোকে বিশ্লেষণ কৰিছে আৰু ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি কমিছে কিয় কমিছে সেই বিষয়টো আপোনালোকে বিশ্লেষণ কৰিছে কিন্তু মই এই চকীখনত বহি এইমাত্ৰ মই এটা কথা অনুভৱ কৰিছোঁ যে অসমত কিছুমান চি আই বিলক লৈ অপপ্ৰচাৰ চলি আছে যাৰ দ্বাৰা ৰাইজ বিভ্ৰান্ত হৈছে আৰু বিভ্ৰান্ত হোৱাৰ কাৰণে আজি ভাৰতীয় জনতা পাৰ্টীৰ এই বিভ্ৰান্তিকৰ সময়ত যিটো ছাৰ্ভে হৈছে সেই ছাৰ্ভেটোত সেই ভুল তথ্যবিলাক সেই ভুল কথাবিলাকে ইম্পেক্ট পেলাইছে গতিকে এই ছাৰ্ভেৰ তথ্যটো ভাৰতীয় জনতা পাৰ্টীৰ বিপক্ষে আহিছে হয় মই মই দলু আমি ডাঙৰীয়া কাষলৈ কৈছো আপোনাৰ মুখত অলপ হাঁহিঙা দেখিছো হাঁহি ন এইটো আপোনালোকে ফলাফলত এতিয়া গম পাব আৰু মই আৱল ডাৱলীয়াক মই ধন্যবাদ দিবই লাগিব কাৰণ তেখেতে যিহেতু সমীক্ষাটো মানি লৈছে যে অসম মানে তেখেতে কৈছে যে সমীক্ষাটো যিহেতু বিভিন্ন চাইডেদি বিভিন্ন এংগল হেৰি ভিত্তিৰ ওপৰত কৰা গৈছে তেখেতে সমৰ্থাটো সমীক্ষোক সমৰ্থন কৰিছে তেখেতৰ বক্তব্যত কিন্তু এটা কথা কৈছে যে আমি ৰাইজৰ ওচৰত যাম তেখেতে কিন্তু সেই সমীক্ষোক তেখেতে ডিনাই কৰা নাই ৰাইজৰ ওচৰত যায় তেখেতসকলে ৰিকুৱেষ্ট কৰিব যে আমাৰ ভুল হৈ গৈছে আমি ভুল কাম কৰিলো নহয় ইয়াৰ আগতে আপুনি স্পষ্ট ভাৱে কওক সমীক্ষ সমৰ্থন কৰা মানে আপুনি কংগ্ৰেছক সমৰ্থন কৰা নহল জানো কংগ্ৰেছক সমৰ্থন নহয় নহয় আপোনাৰ কংগ্ৰেছৰ সমীক্ষা নেকি সমীক্ষাটো কৈ দিয়ক আপুনি এইটো আকৌ বিপৰীত দিশ দিছে নহয় আপুনি নিজে গম পোৱা নাই যিটো তথ্য সমীক্ষাৰ ওপৰত কৈছে নে নাই আপুনি আপোনালোকেতো নিশ্চয় সমীক্ষাৰ ওপৰত কৈছে আৰু সেই সমীক্ষাটো তেখেতে মানি লৈছে যে সমীক্ষো যিহেতু কোনোবা ভাল এজেঞ্চিৰ দ্বাৰা বা কোনোবাৰ দ্বাৰা কৰোৱা হৈছে গতিকে সমীক্ষাটো তেখেত একমত খালি তেখেতে কৈছে আমাৰ সাতাইছ লাখ সদস্য আছে কৈ আছিল যে ভুলো হব পাৰে এতিয়া এশ শতাংশ মানে এই সমীক্ষাৰ সপক্ষত আছে নেকি কংগ্ৰেছৰ নাম লৈ লোৱাৰ কাৰণে নাই নাই মই অলপমান কি কৈছো তেখেতে মানিছে কিন্তু যেতিয়া আপুনি কৈছে ভাৰতীয় জনতা পাৰ্টীক ভাৰতত

মই এতিয়ালৈকে এতিয়ালৈকে তিনিটা তথ্য ইয়াত দাঙি ধৰা হৈছে প্ৰথম যিটো তথ্য দাঙি ধৰিছে সেই তথ্যকেইটাও মই অস্বীকাৰ কৰা নাই আৰু এতিয়া যিটো শেহতীয়াভাৱে যিটো তথ্য দাঙি ধৰিছে অসমৰ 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 ক্ষেত্ৰত অসমৰ ক্ষেত্ৰতো তেতিয়া চাৰ্ভে কৰা হৈছিল অসমৰ তথ্যখিনিও আমি টিভিৰ পৰ্টত দেখুৱাইছিলো সেইটো আপুনি পাহৰি নাযাব আমি

এইবাৰ মই ডঃ দয়ানন্দ পাঠক ডাঙৰীয়াৰ কাষলৈ আহিছো ন কথাটো এনেকুৱা এতিয়া যিটো বিষয় কেন্দ্ৰ বিষয় হিচাপে আমি আলোচনাত বহিছোঁ যে এইটো আপোনাৰ যিটো এটা এটা ছাৰ্ভে এটা দিছে আচ্ছা চাৰ্ভেটো ঘটনা হয় কি ইট ইজ এ মেটাৰ অফ ষ্টেটিষ্টিকছ আৰু ষ্টেটিষ্টিকছটো যে গোটেই সামগ্ৰিকভাৱে গোটেইখিনি শুদ্ধ হ'বই লাগিব এই কথাটো কিন্তু আমি কেতিয়াও দাবী নকৰোঁ আৰু কৰাটো উচিত নহয় এইটো এটা সমীক্ষা আৰু সমীক্ষাত আৰু ইয়াৰ পিছত আৰু পৰৱৰ্তী আৰু বহুত সমীক্ষা আহিব সেই সমীক্ষাত আকৌ কেনেধৰণৰ ফলাফল প্ৰদৰ্শিত হয় সেইটো এটা বেলেগ কথা এটা হ'ব কিন্তু কথাটো হৈছে কি যে বিজেপিৰ যিটো জনপ্ৰিয়তা জনপ্ৰিয়তাটো মাত্ৰ এটা কথাৰ কাৰণেই বেছিকৈ তললৈ গৈছে সেই কথাটোহে মই অলপ ইয়াত বেছিকৈ জোৰ দিব খুজিছোঁ আৰু সেইটোৱে নিশ্চয় এই যিটো আপোনাৰ লোকসভা নিৰ্বাচনত যে সেইটো এটা এফেক্ট কৰিব এই কথাটো ঠিক যে ধৰক মই এজন ল'ৰা মেট্ৰিক পৰীক্ষা দিছে মেট্ৰিক বৰ্ষত ইংৰাজীতো তেওঁ এইট্টি পাৰ্চেণ্ট পালে

সেই কথাখিনি আমি উপলব্ধি কৰিছোঁ আজি ইয়াত যিটো সমীক্ষা দিছে এই সমীক্ষাটো কিয় এই সমীক্ষাটো আহিছে সেইটো মই নিজে ব্যক্তিগতভাৱে উপলব্ধি কৰিছোঁ মই সেইকাৰণেই কৈছোঁ যে এই নাগৰিকত্ব সংশোধনী বিল লৈ ৰাইজৰ মাজত যিটো চৰ্চা আছে ৰাইজৰ মাজত যিখিনি আলোচনা বিলোচনা হৈছে তাৰ ইম্পেক্টটো এই সমীক্ষাটোত পৰিছে নিশ্চিতভাৱে সেইকাৰণে ছাৰে কোৱাৰ দৰে সকলো ছাবজেক্টত পাছ কৰিও অংকত শূন্য পোৱা নিচিনা এটা নিশ্চয় হৈছে কিন্তু আমি এই কথাটো তাৰ লগে লগে কৈছোঁ যে ভাৰতীয় জনতা পাৰ্টীয়ে আমি য এই বিষয়টোৰ সম্পৰ্কত যিখিনি বিভ্ৰান্তি আছে লোকসভা ৰাজ্যসভাৰ যিটো গণতন্ত্ৰৰ একেবাৰে সৰ্বোচ্চ স্তৰ তাৰ যোগেদি গণতান্ত্ৰিকভাৱে যিটো সিদ্ধান্ত চি এ বিৰ সম্পৰ্কত আহিব সেই সিদ্ধান্তৰ পিছত নিশ্চিতভাৱে ভাৰতীয় জনতা পাৰ্টীয়ে ৰাজনৈতিক দৃষ্টিকোণেৰে কিছুমান আমি কাম কৰিব লাগিব আমি কিছু ক্ষেত্ৰত ৰাইজৰ যিখিনি ভুল ধাৰণা ৰাইজৰ মাজত যি ভুল প্ৰচাৰ এইবিলাকৰ সম্পৰ্কতো নিশ্চয় ভাৰতীয় জনতা পাৰ্টীয়ে কাম কৰিব লাগিব হয় ৰাইজক নাগৰিকত্ব সংশোধনী বিধেয়কখন বাতিল নকৰে বিভ্ৰান্তি আঁতৰাবলৈ চেষ্টা কৰিব আপোনালোকৰ মতে বিভ্ৰান্ত চাওক নাগৰিকত্ব সংশোধনী বিল বাতিল কৰা নকৰাটো এইটো কেৱল ভাৰতীয় জনতা পাৰ্টীৰ ৰাজনৈতিক দলটোৰ ওপৰত নিৰ্ভৰ নকৰে এইটো যিহেতু গণতান্ত্ৰিকভাৱে আমাৰ ৰাজ্যসভা আছে লোকসভা আছে লোকসভাত বিলখন পাছ হৈছে লোকসভাত বিলখন পাছ হৈছে পাছ হোৱাৰ পিছত এতিয়া ৰাজ্যসভাৰ কথা আহিব ৰাজ্যসভাত কি হ'ব এতিয়া ৰাজ্যসভাত ৰাজনৈতিক দলবিলাকৰ যে এইটো ভাৰতীয় জনতা পাৰ্টীৰ কথা নহয় ইতিমধ্যে এওঁলোকে ক্লেব ছাপৰ জৰিয়তে বিলটো পাছ কৰাই ললে ভাৰতীয় জনতা পাৰ্টীৰ জৰিয়তে আৰু ৰাজ্যসভাত গৈ আছে ৰাজ্যসভাত এতিয়া লক্ষণীয় হ'ব একত্ৰিশ তাৰিখৰ পৰা ৰাজ্যসভাৰ আনত লক্ষণীয় হ'ব কংগ্ৰেছৰ স্থিতি আজি কংগ্ৰেছৰ বক্তাগৰাকীয়ে ধুনীয়াকে কৈ আছে যে আমি ইয়াৰ বিৰোধিতা কৰো জেৰু জেৰু কিবা কাৰণত কংগ্ৰেছে ৰাজ্যসভাত এই বিলখন সমৰ্থন কৰি দিয়ে তেনেহলে এই সমীক্ষা সলনি হৈ যাব লগা হৈছে এইটো নহয় যে বিজেপি লৈকে ডাইভাৰ্ট হব বিজেপিৰ প্ৰতি নাযায় আজিৰ এতিয়া আপুনি যিটো সমীক্ষা এইমাত্ৰ দেখালে আপুনি লক্ষ্য কৰিছেনে যে গোটেইখন ৰাজ্যত আঞ্চলিক দলৰ গুৰুত্ব কিন্তু বাঢ়িছে আঞ্চলিক দলৰ প্ৰতি মানুহৰ কিন্তু আস্থা বাঢ়িছে এইকাৰণে আস্থা বাঢ়িছে বিগত বহু দশক কংগ্ৰেছক চালে আৰু এই বিগত দুটা দশকক এই বিজেপিক চালে বিজেপিৰ এই পাঁচ বছৰীয়া শাসনকালত ভাৰতবৰ্ষখনৰ যেনেকুৱা গণতন্ত্ৰৰ অৱস্থা হ'ল সংবিধানৰ অৱস্থা যিটো হ'ল ধৰ্ম নিৰপেক্ষতাৰ যিটো অৱস্থা হ'ল আজি নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত যদি ৰাজ্যসভাত কৰিব নোৱাৰে তেতিয়াহ'লে মই আজি কওঁ জইল পাৰ্লিয়ামেণ্টে ছেচনৰ জৰিয়তে হলেও এই নাগৰিকত্ব সংশোধনী বিধেয়কখন গৃহীত কৰিব আৰু এখেতসকলে কৈ আছে যে এক কোটি নব্বৈ লাখৰ ধাৰণা দিয়া হৈছে দহ কোটি কি বুলি কয় এক কোটি সত্তৰ লাখৰ ধাৰণা দিয়া হৈছে ভাই সত্তৰজন কিয় আহিব লাগে হিন্দু মুছলমান সকলোৱে যাওক এওঁলোকে ক'ব আকৌ যে এক নেশনৰ ভিত্তিবৰ্ষ একৱন্ন চনৰ ভিত্তিবৰ্ষ কৰে এসত্তৰ চনৰ ভিত্তিবৰ্ষ কৰে এসত্তৰ চনৰ ভিত্তিবৰ্ষৰ কাৰণে অসমত ঐতিহাসিক অসম আন্দোলন হৈছিলে আৰু অসম আন্দোলনৰ ফলত অসম চুক্তি হৈছিলে আজি সেই অসম চুক্তিখনকো এওঁলোকে নচাত কৰিব বিচাৰে মেম্বাৰ হোৱাৰ পিছত উত্তৰ পূৰ্বাঞ্চলৰ নহয় ইয়াত যিগৰাকী ইউ ডি এফৰ প্ৰতিনিধি বহি আছে তেখেত নিশ্চিতভাৱে বদৰুদ্দিন আজমল ডাঙৰীয়া যিটো ইউ ডি এফ দলৰ সভাপতি সেই দলৰে তেখেত চাগে প্ৰতিনিধি কিন্তু বেলেগ আছে নেকি নহয় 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 মই এই কাৰণে সুধিছো অসমৰ মই সেইকাৰণে সেইকাৰণে কথাটো কব খুজিছো যে যিগৰাকী বদৰুদ্দিন আজমলে কৈ আছে যে আমি ইউ পি এৰ লগত আছো তেওঁলোকে তিনি ৰাজ্যৰ যি শপত গ্ৰহণ মুখ্যমন্ত্ৰী হৈছিলে তাতো বদৰুদিন আজমল ডাঙৰীয়া ৰাহুল গান্ধীৰ লগত গৈ আছে গতিকে এইবিলাক কথা কয় অসমৰ ৰাইজক বিপথে গৈ পালো চবকে কেতিয়া তাৰমানে কি হৈছে আমাৰ অসমৰ পৰিস্থিতিটো অগ্নিগৰ্ভা আৰু এই পৰিস্থিতিত আমাৰ যিকেইজন সাংসদ আমি যি যিকেইজনক ইয়াৰ পৰা পঠিয়াওঁ সাংসদ নিৰ্বাচিত কৰি পঠিয়াওঁ সেই সাংসদকেইজনে তাত কি কৰি আছে সেইটো আমি চবেই জানি আছোঁ আজি বেলেগ একো নকওঁ আমাৰ যোৰহাটৰ সাংসদগৰাকীয়ে কথা কৈছোঁ মই মোৰ য'ত যিহেতু মোৰ ভোটাধিকাৰ তাত আছে আমাৰ যোৰহাটৰ সাংসদগৰাকীয়ে কথা কৈছোঁ আমাৰ তাত জয়ন্ত পাৰ্টি কমিটীৰ মিটিং হৈ আছিলে তেওঁ সমৰ্থন কৰে বিৰোধিতা কৰে এইটো পিছৰ কথা তেওঁ ক'ব লাগিছিলে যে আপোনালোকে এবাৰ উজনি অসমলৈ আহকচোন মানুহখিনিয়ে কি ভাবিছে তেওঁ তালৈ নগ'ল তেওঁ কিন্তু তাত যোৰহাটত বিয়া সভা ঠাইত পৰিলেগিতে গতিকে অসমৰ ৰাইজে এতিয়া কেনেকুৱা ধৰণৰ সাংসদ বিচাৰিছে হেমবৰুৱাৰ নিচিনা দিনেশ গোস্বামীৰ নিচিনা বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যৰ নিচিনা কুমাৰ দীপক দাস দাসৰ নিচিনা সাংসদ যিকেইজন সাংসদে অসমৰ উন্নয়নৰ কথা অসমৰ স্বাৰ্থৰ কথা অসমৰ উন্নয়নৰ কথা সদায় সংসদৰ মজিয়াত দাঙি ধৰি আহিছে গতিকে এইবাৰ অন্ততঃ অসমৰ ৰাইজে কিছু অনুভৱ কৰিছে এনেকুৱা কিছুমান সাংসদ যিকেইজন সাংসদ আমি ইয়াৰ পৰা পঠিয়াব পাৰিম অকল তাত ৰজা পঠিয়ালে নহ'ব দিল্লীত ৰজা প্ৰধানমন্ত্ৰী পঠিয়ালে নহ'ব প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰী পঠিয়ালে নহ'ব আমাৰ ৰাজ্যখনৰ কাৰণে আমি যিকেইজন প্ৰতিনিধি ইয়াৰ পৰা পঠিয়াইছো তেওঁলোকে আমাৰ ৰাজ্যখনৰ কাৰণে আমি যিহেতু অসমৰ কথা আলোচনা কৰি আছো আমাৰ ৰাজ্যখনৰ কাৰণে এই যি সেইকেইজন প্ৰতিনিধিয়ে কি কৰি আছে সেইকেইজন প্ৰতিনিধিয়ে আমাৰ ৰাজ্যখনৰ কথা কিমান উত্থাপন কৰিছে আমাৰ নিবনুৱা সমস্যাৰ কথা কিমান উত্থাপন কৰিছে আমাৰ অসম চুক্তি ৰূপায়ণ নোহোৱাৰ কথা কিমান উত্থাপন কৰিছে গতিকে আমি তেনেকুৱা এজন প্ৰতিনিধি আমাৰ অসমৰ ৰাইজে এতিয়া সজাগ হৈছে আজি অসমৰ ৰাইজে এতিয়া প্ৰতিবাদৰ যোৱা হৈছে অসমীয়া অসমীয়াই প্ৰতিবাদ কৰিছে এইবাৰ এইবাৰ বিহুটো ইমান ভালকৈ হোৱা নাই যদি অসমৰ ৰাইজে প্ৰতিবাদ কৰিছে এইবাৰ অসমৰ ৰাইজে জাতীয় নায়ক হিচাপে সৰ্বানন্দ সোণোৱালক পঠিয়াইছিলে মুখ্যমন্ত্ৰী এখনত সৰ্বানন্দ সোণোৱাল ডাঙৰে বাৰম্বাৰ চবেই আস্থাত ৰাখিছিলে যে সৰ্বানন্দ সোণোৱালে অন্ততঃ অসমীয়া জাতি ধ্বংস হোৱা কোনো কাম নকৰে বুলি সকলোৱে ভাবি আছিল কিন্তু শেহতীয়াভাৱে শেহতীয়াভাৱে এতিয়া মমিন উল্লায়ো কৈ আছে শেহতীয়াভাৱে এই যিটো চি এ বি এই চি এ বিটোক লৈ বিজেপি দলৰ বা আৰ এছ এছৰ মানুহখিনিয়ে যেনেকৈ অসমৰ মানুহক বুজাব বিচাৰিছে আৰু অসমৰ মানুহক এনেকৈ বুজাব বিচাৰিছে যে অসমৰ মানুহে একো বুজেই নাপায় বাকী এখন ৰাজ্যৰ মানুহক এনেকুৱাকৈ বাকী এখন ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে বুজি পায় কিন্তু আমাৰ মুখ্যমন্ত্ৰীয়ে বুজি নাপায় অন্তত আপোনালোকেও আপুনিও আমাৰ আপোনাৰ বৰমূৰীয়াসকলক আমাৰ মহীনো কৈছো আপোনাৰ বৰমূৰীয়াসকলক কওক যে অসমৰ ৰাইজে বেয়া পাইছে অসমৰ ৰাইজে আৰু আন আন যিসকল নেতা আছে আমি পৰৱৰ্তী সমীক্ষাটো আগবঢ়াই লৈছো পৰৱৰ্তী সমীক্ষাটো চাওক প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদী নে ৰাহুল গান্ধী অন্ধ্ৰপ্ৰদেশত নৰেন্দ্ৰ মোদীৰ প্ৰতি সমৰ্থন চৈধ্য দশমিক পাঁচ শতাংশ তেওঁলোকে প্ৰধানমন্ত্ৰী হোৱাটো বিচাৰে নৰেন্দ্ৰ মোদীক আনফালে অন্ধ্ৰপ্ৰদেশত ৰাহুল গান্ধীৰ প্ৰতি আঠষষ্ঠি দশমিক আঠ শতাংশ লোকে সমৰ্থন আগবঢ়াইছে প্ৰধানমন্ত্ৰী হোৱাটো বিচাৰে ৰাহুল গান্ধী অন্ধ্ৰপ্ৰদেশত এই সংখ্যক লোকে ওড়িশাত নৰেন্দ্ৰ মোদীৰ প্ৰতি আস্থা প্ৰকাশ কৰিছে আনফালে ৰাহুল গান্ধীৰ প্ৰতি ওড়িশাত আস্থা প্ৰকাশ কৰিছে সোতৰ দশমিক ন শতাংশ লোকে গুজৰাটত স্বাভাৱিক নৰেন্দ্ৰ মোদীৰ প্ৰতি আস্থা প্ৰকাশ কৰিছে পয়সত্তৰ দশমিক পাঁচ শতাংশ লোকে তাৰ বিপৰীতে ৰাহুল গান্ধীৰ প্ৰতি গুজৰাটত আস্থা প্ৰকাশ কৰিছে বিছ দশমিক ন শতাংশ লোকে অসমৰ কথাও আহিব আমি কিছু সময়ৰ পাছতে অসমৰ কথা জনাই আছো এয়া সামগ্ৰিকভাৱে আন আন ৰাজ্যৰ হ'ব মধ্যপ্ৰদেশত নৰেন্দ্ৰ মোদীৰ প্ৰতি বা প্ৰধানমন্ত্ৰী হোৱাটো বিচাৰে পঁয়ষষ্ঠি দশমিক পাঁচ শতাংশ লোকে তাৰ বিপৰীতে ৰাহুল গান্ধীৰ প্ৰতি মধ্যপ্ৰদেশত আস্থা প্ৰকাশ কৰিছে ছাব্বিছ দশমিক অসমৰ তথ্যটো আমি চাই লৈছো প্ৰথমে উত্তৰ প্ৰদেশত এয়া ছয়ষষ্ঠি দশমিক চাৰি শতাংশ লোকে নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী আকৌ হোৱাটো বিচাৰে তাৰ বিপৰীতে ৰাহুল গান্ধী প্ৰধানমন্ত্ৰী হোৱাটো উত্তৰ প্ৰদেশৰ দহ দশমিক এক শতাংশ লোকে কামনা কৰিছে মহাৰাট্টত নৰেন্দ্ৰ মোদীৰ প্ৰতি আস্থা প্ৰকাশ কৰিছে একাৱন্ন দশমিক দুই শতাংশ লোকে তেওঁলোকে নৰেন্দ্ৰ মোদী আকৌ প্ৰধানমন্ত্ৰী হোৱাটো বিচাৰে তাৰ বিপৰীতে মহাৰাট্টত ৰাহুল গান্ধীৰ প্ৰতি আস্থা প্ৰকাশ কৰিছে একৈছ দশমিক এক শতাংশ লোকে নৰেন্দ্ৰ মোদীৰ প্ৰতি আস্থা ঊনৈছ দশমিক চাৰি শতাংশ লোকৰ প্ৰধানমন্ত্ৰী হোৱাটো বিচাৰে আকৌ এবাৰ নৰেন্দ্ৰ মোদী কেৰালাত ঊনৈছ দশমিক চাৰি শতাংশ লোকে তাৰ বিপৰীতে ৰাহুল গান্ধীৰ প্ৰধানমন্ত্ৰী হোৱাটো কেৰালাত বিচাৰে বাষষ্ঠি দশমিক ছয় শতাংশ লোকে আৰু অসমত নৰেন্দ্ৰ মোদীৰ প্ৰতি আস্থা প্ৰকাশ কৰিছে আঠষষ্ঠি শতাংশ লোকে নৰেন্দ্ৰ মোদীয়ে কৈ প্ৰধানমন্ত্ৰী হোৱাটো বিচাৰে অসমৰ শতাংশ লোকে এই সমীক্ষাৰ পোহৰলৈ আহিছে তাৰ বিপৰীতে ৰাহুল গান্ধী অসমৰ ক্ষেত্ৰত অসমৰ ৰাইজে বিচাৰিছে সোতৰ দশমিক চাৰি শতাংশ লোকে প্ৰধানমন্ত্ৰী হোৱাটো আমি চমুকৈ যিহেতু অনুষ্ঠান সামৰিব লাগিব চমুকৈ এই বিষয়টোৰ ওপৰত অন্তিম সমীক্ষাটোৰ ওপৰত আপোনালোকৰ মতামত বিচাৰিছো ডক্টৰ দয়ানন্দ পাঠক ডাঙৰীয়া প্ৰথমে আপোনাৰ পৰা আৰম্ভ কৰিছো চমুকৈ ক'ব সমীক্ষাটো আমি দেখিলো এতিয়া এটা কথা কিন্তু স্পষ্ট যে তেলেংগানাৰ কথাটো কৈছে বা আপোনাৰ কেৰেলাৰ কথা কৈছে কেৰেলাত আপোনাৰ নৰেন্দ্ৰ মোদীৰ যে খুব এটা তাত জনপ্ৰিয়তা আছে সেই কথাটো তাত নাই সেই কথাটো কৈছে তাত কিন্তু কি যে তাত বহুখিনি এই সমীক্ষাটোত আমি যিটো সামগ্ৰিক যিটো প্ৰেক্ষাপট বা সাম্প্ৰতিক যিটো প্ৰেক্ষাপট প্ৰেক্ষাপটত যিখিনি তাত ষ্টেটিষ্টিকছ দিছে সেই ষ্টেটখিনি হয়তো আমি ষ্টেটিষ্টিকছ হিচাপে গ্ৰহণ কৰি ল'ব পাৰোঁ কিন্তু কথাটো হৈছে কি এতিয়াও সময় বহুত বাকী আছে হয় এমাহ ডেৰমাহৰ ভিতৰত এই গোটেই ষ্ট্ৰেটেজিছখিনি বহুখিনি পৰিৱৰ্তন হৈ যাব এই কথাটো ঠিক কিন্তু অসমত হয়তো নৰেন্দ্ৰ মোদীৰ প্ৰতি অলপ ছিক্সটি নাইন পাৰ্চেণ্ট কিবা এটা দিছে এইটো ঠিকেই আছে কিন্তু ঘটনা হৈছে কি এই ছিক্সটি নাইন পাৰ্চেণ্ট কিন্তু আজিৰ তাৰিখত কিন্তু নাথাকে এইকাৰণে নাথাকে কাৰণ কি এগৰাকী মন্ত্ৰীয়ে বিশেষকৈ অসমীয়া মানুহক যিধৰণে তাত তেওঁলোকে ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিছে কুকুৰ মেকুৰীৰ নিচিনা ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিছে গতিকে এই কথাটোৱে কিন্তু বিজেপিৰ কথাটো একদম দৰে নজ ড্ৰাইভিঙৰ নিচিনা হৈছে যে একেবাৰে সাগৰ পথে সি নজ ডাইভিং ঠিক সেই চিটুৱেশ্যন এটা কিন্তু আনি দিছে গতিকে এই যিটো ছিক্সটি এইট পাৰ্চেণ্ট সেই কিন্তু মই ভাবোঁ সেইটো সিমানখিনি সেইটো গ্ৰহণযোগ্য নহ'ব নহ'ব পাৰে এজন নিৰপেক্ষ ব্যক্তি হিচাপে আমি কেৱল ডঃ দয়ানন্দ পাঠক ডাঙৰীয়াৰ এই সন্দৰ্ভত মন্তব্যটো আগবঢ়ালোঁ আমি পুনৰ কৈছোঁ এই মাত্ৰ এটা সমীক্ষাহে কিমান দূৰ ফলাফল বাস্তৱত ৰূপায়িত হয় সেইটো লক্ষণীয় হ'ব আগন্তুক দিনতহে আৰু এই সমীক্ষাৰ তথ্য আমি আপোনালোকৰ বাবে এনেধৰণেই ধাৰাবাহিকভাৱে আগবঢ়াই থাকিম এয়া হৈছে ফাৰ্ষ্ট প'ষ্ট নেচনেল ছাৰ্ভে ট্ৰাষ্ট টু থাউজেণ্ড নাইনটিন আৰু আমাৰ এই ছাৰ্ভেৰ জৰিয়তে আমাৰ এই সমীক্ষাৰ জৰিয়তে এটা আভাস দিবলৈ আমি চেষ্টা কৰিলোঁ চৌত্ৰিছ হাজাৰ চাৰিশ সত্তৰগৰাকী লোকে যি তথ্য দিছে বা তেওঁলোকৰ যি কামনা বা তেওঁলোকৰ যাৰ ওপৰত আস্থা আছে সেইখিনি আমি আপোনালোকৰ বাবে আগবঢ়ালোঁ আগন্তুক দিনত আৰু বহুকেইটা গুৰুত্বপূৰ্ণ তথ্য ধাৰাবাহিক ৰূপত আমি আপোনালোকৰ বাবে লৈ আহিম সকলোকে ধন্যবাদ জনাই এই বিশেষ অনুষ্ঠানৰ পৰা মই প্ৰাঞ্জলে বিদায় লৈছোঁ নমস্কাৰ